নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল, মই আজি তোমালোকৰ কাৰণে লৈ আহিছোঁ এটা নতুন ভিডিঅ'। এই ভিডিঅ'ত মই তোমালোকক অসম জাতীয় বিদ্যালয়ৰ ক্লাছ এইটৰ অনুশীলনী 3 শিকাম। যদি তোমালোকে মোৰ আগৰ ভিডিঅ'বিলাক চোৱা নাই, মানে মই এই লেচনটো আৰম্ভ কৰাৰ আগতে মই 6 লেচনৰ সম্পূৰ্ণ শিকাইছোঁ আৰু 7 লেচনটো মই প্ৰায় 2টামান ভিডিঅ' দিছোঁ তোমালোকে চাব পাৰা। 7 লেচন আৰু 3 লেচন মই একেলগে শিকাম। তোমালোকে যদি এই ভিডিঅ'বিলাক চোৱা নাই তেনেহ'লে নিশ্চয় এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত যাই আগৰ ভিডিঅ'কেইটা চাই ল'বা। এতিয়া আমি আৰম্ভ কৰোঁ আজিৰ এই ভিডিঅ'। চোৱা, অনুশীলনী 3 1 কুৱেশ্যনটো তোমাক কি দিছে, সত্য নে অসত্য লিখা। চোৱা, একৰ এ, মই ইয়াতে কুৱেশ্যনটো লিখা নাই, তোমালোকৰ স্ক্ৰীণত চোৱা কুৱেশ্যনটো আহিছে। একৰ এ তোমাক কি দিছে, এটা বৰ্গ সংখ্যাৰ বৰ্গমূলটো বিয়োগাত্মক হ'ব পাৰে। এইটো সত্য হ'ব, এইটো সত্য হ'ব, কাৰণ কিয় সত্য হ'ব তোমালোকৰ লিখিব নালাগে, তথাপি মই তোমালোকক বুজাই দিছোঁ। চাবা, এইটো সত্য হ'ব, কাৰণ চোৱা কি কৈছে যে এটা বৰ্গ সংখ্যাৰ বৰ্গমূলটো বিয়োগাত্মক হ'ব পাৰে। এইটো হ'ব পাৰে কাৰণ চোৱা, এটা সংখ্যা লৈছোঁ আমি 16, 16ৰ বৰ্গমূল আমি কি জানো, প্লাছ মাইনাছ 4, প্লাছ মাইনাছ 4 এইকাৰণেই লিখা হয় যে আমি যে প্লাছ 4 আৰু 4 যদি পূৰণ কৰোঁ কিমান আহে, 16 আহে। ঠিক তেনেদৰে মাইনাছ 4 আৰু মাইনাছ 4 পূৰণ কৰিলে কিমান আহে, 16 আহে। চোৱা, মাইনাছ মাইনাছে প্লাছ হৈ যায়, তেনেহ'লে কি আহে, 16 আহে। তেনেহ'লে চোৱা, তেনেহ'লে এটা বৰ্গ সংখ্যাৰ বৰ্গমূলটো কি মাইনাছ হ'ব পাৰে। চোৱা, মাইনাছ 4 আৰু 4 পূৰণ কৰাৰ ফলত যদি 16 আহিছে তেনেহ'লে কি মাইনাছ কি হ'ব পাৰে, তেনেহ'লে এইটো কি হ'ব, সত্য। এতিয়া আমি একৰ বি সমাধান কৰিম। চাবা, এইটো তোমাক কি দিছে, যুগ্ম বৰ্গ সংখ্যাৰ বৰ্গমূল যুগ্ম, এইটো সত্য হ'ব, এইটো কি হ'ব, সত্য হ'ব, কাৰণ চোৱা যুগ্ম বৰ্গ সংখ্যা যেনেকৈ আমি 16, 16ৰ বৰ্গমূলটো কি 4, তেনেহ'লে এইটো কি যুগ্ম, এইটো যুগ্ম হ'লে এইটো কি হৈছে, যুগ্ম হৈছে। চাবা, যদি 4 হয়, 4ৰ বৰ্গমূল কিমান, 2, তেনেহ'লে এইটো যুগ্ম, চোৱা এইটো যুগ্ম, চোৱা তেনেহ'লে সদায় যুগ্ম বৰ্গ সংখ্যাৰ বৰ্গমূলটো কি সদায় যুগ্ম হয়, অযুগ্মটো কি হয়, অযুগ্ম হয়। যেনেকুৱা 49 হ'লে এইটো কি হয়, 7, এইটো অযুগ্ম, এইটো অযুগ্ম। যদি 25 হয় কিমান হয়, 5, চোৱা এইটো অযুগ্ম, এইটো অযুগ্ম, যুগ্ম বৰ্গ সংখ্যাৰ বৰ্গমূল যুগ্ম হয়, অযুগ্ম বৰ্গ সংখ্যাৰ বৰ্গমূলটো কি হয়, অযুগ্ম হয়। একৰ চি সমাধান কৰি চাবা, একৰ চি তোমাক কি দিছে, অযুগ্ম বৰ্গ সংখ্যাৰ বৰ্গমূল কি যুগ্ম। চোৱা, আমি আগতে আলোচনা কৰিছোঁ কি অযুগ্ম হ'লে কি হ'ব, অযুগ্ম হ'ব, এতিয়া কি যুগ্ম আছে, তেনেহ'লে কি হ'ব, অসত্য হ'ব। এতিয়া আমি একৰ ডি সমাধান কৰি চাবা, একৰ ডি তোমাক কি দিছে, মৌলিক বৰ্গ সংখ্যাৰ বৰ্গমূল অখণ্ড সংখ্যা হ'ব পাৰে, এইটো অসত্য হ'ব, কাৰণ মৌলিক বৰ্গ সংখ্যা নাই, তোমালোকে নিশ্চয় জানা মৌলিক বৰ্গ সংখ্যা নাই, মৌলিক বৰ্গ সংখ্যা যদি নাথাকে তেনেহ'লে এইটোৰ কি বৰ্গমূল থাকিব নোৱাৰে, তেনেহ'লে এইটো কি হ'ব, অসত্য হ'ব। এতিয়া আমি একৰ ই সমাধান কৰি চাবা, একৰ ইত আমাক কি দিছে, এটা বৰ্গ সংখ্যাৰ মৌলিক উৎপাদক সদায় জোৰ হিচাপে থাকে, এইটো কি হ'ব, সত্য হ'ব, কাৰণ চোৱা এটা বৰ্গ সংখ্যা, আমি বৰ্গ সংখ্যা আমি এটা লৈছোঁ 25, 25ৰ বৰ্গ বৰ্গমূল কি তোমালোকে নিশ্চয় জানা 5, তেনেহ'লে 5 পূৰণ 5 কৰিলে আমি কি পাওঁ, 25 পাওঁ। তেনেহ'লে চোৱা এই দুটা কি কি আছে, 5 কি হৈছে, জোৰ হৈছে। ঠিক তেনেদৰে যদি 36 লওঁ, আমি কি লিখোঁ, 6 পূৰণ 6, দুটা কি জোৰ হিচাপে আছে, বা আমি এইদৰে কি এনেদৰে ভাঙিব পাৰোঁ, 2 পূৰণ 3, এইটো কি লিখিব পাৰোঁ, 2 পূৰণ 3। চোৱা ইয়াতেও কি 2 জোৰ হিচাপে আছে, 3 কি জোৰ হিচাপে আছে, তেনেহ'লে চোৱা আমাক কুৱেশ্যনটোত কি হৈছিল যে উৎপাদকবিলাক কি জোৰ হিচাপে থাকে, তেনেহ'লে ইয়াতে কি উৎপাদকবিলাক কি জোৰ হিচাপে থাকে, তেনেহ'লে তোমালোকে নিশ্চয় এইটো বুজি পাইছা। এতিয়া আমি একৰ এফ সমাধান কৰি দিছোঁ, একৰ এফত আমাক কি কৈছে, যদি পি মৌলিক, কি কৈছে, যদি পি এটা কি মৌলিক সংখ্যা বুলি কৈছে, তেন্তে পি পূৰণ পি, পি পূৰণ পি কৰিলে আমি কি পাম, পি স্কুৱেৰ পাম, এইটো কি ইয়াতে কি কুৱেশ্যনত আমাক এন স্কুৱেৰ বুলি কৈছে, কৈছে যে এন স্কুৱেৰ এটা উৎপাদক, তেন্তে পি এনৰ এটা উৎপাদক হ'ব, তেন্তে কি পি কি এনৰ উৎপাদক, ইয়াৰ কি উৎপাদকটো হ'বই, তোমালোকে নিশ্চয় জানো, তেনেহ'লে এইটো কি এফ এফটো কি হ'ব, সত্য হ'ব। এতিয়া আমি একৰ জি সমাধান কৰিছোঁ, বা একৰ জিত আমাক কি দিছে, একৰ জিত আমাক দিছে দশমিকত প্ৰকাশ কৰিলে ৰুট 2 ইনটু ৰুট 3 সঠিকভাৱে ৰুট 6ৰ সমান। চোৱা, তোমালোকে নিশ্চয় ৰুট 2ৰ মান আৰু ৰুট 3ৰ মান জানা, যদি নাজানা তোমালোকে তোমালোকৰ কিতাপৰ 47 পেজত দিয়া আছে। চাবা, ৰুট 2ৰ মান হৈছে 1.414 আৰু ৰুট 3ৰ মান হৈছে 1.732। এই দুটাক পূৰণ কৰিলে কি কৈছে যে এই দুটাক যে আমি পূৰণ কৰোঁ এইটোৰ মান সঠিকভাৱে ৰুট 6ৰ সমান হ'ব, এইটো সঠিকভাৱে ৰুট 6ৰ সমান নহয়, এইটো শূন্যভাৱেহে সমান হয়। এনেকুৱা হ'ব যে ৰুট 6ৰ মান যদি ধৰা হ'ল যে 5.9 হয়, তেনেহ'লে এইটো 5.89 হ'ব, বা 5.88 হ'ব, মানে আসন্নভাৱে আমি সমান বুলি ক'ব পাৰোঁ, কিন্তু কি এইটো সঠিকভাৱে সমান নহয়, তেনেহ'লে এইটো কি হ'ব, অসত্য হ'ব, হ'ব
অসত্য। ঠিক তেনেদৰে এইটোৰ বিপৰীতভাৱে আমি যদি ভাবোঁ তেনেহ'লে কি, এইটো আসন্নভাৱে সত্য তেনেহ'লে আমাৰ চোৱা এই চত আমাক সেইটোৱে কৈছে যে দশমিকত প্ৰকাশ কৰিলে ৰুট টু ইণ্টু ৰুট থ্ৰী মান আসন্নভাৱে ৰুট ছিক্সৰ সমান, তেনেহ'লে এইটো কি হ'ব সত্য হ'ব। আসন্নভাৱে আমি এইটো সমান বুলি ক'ব পাৰোঁ, সেইকাৰণে আমি কি সত্য বুলি লিখিব পাৰোঁ। এতিয়া চাব ইয়াত আমাৰ দুটা কুৱেশ্যন আছে, যিকোনো পৰিমেয় সংখ্যা ৰুট এ বিৰ ক্ষেত্ৰত, কি কৈছে যিকোনো পৰিমেয় সংখ্যা ৰুট এ বিৰ ক্ষেত্ৰত, যিকোনো পৰিমেয় সংখ্যা কৈছে ৰুট এ বিৰ ক্ষেত্ৰত আমাক কৈছে যে ৰুট কৈছে যে ৰুট এ পূৰণ ৰুট বি, তেনেহ'লে আমি এইটোক লিখিব পাৰোঁ ৰুট এ বি, ৰুট এ বিৰ এইকাৰণে লিখিব পাৰোঁ যে ইয়াৰো ঘাত দুই ইয়াৰো ঘাত দুই, তেনেহ'লে আমি এইটোক কি এটা ৰুটৰ ভিতৰত লিখিব পাৰোঁ আৰু পূৰণ কৰিলে কি এ পূৰণ বি যদি আমি কৰোঁ কি আহে এ বি আহে, তোমালোকে নিশ্চয় এইটো জানা। ঠিক তেনেদৰে আমি যদি ৰুটৰ ঘাত যদি মিলে তেনেহ'লে আমি কি ৰুট এ হৰণ ৰুট বি কৰিলে আমি এইটো কেনেদৰে লিখিব পাৰোঁ, তেনেহ'লে কি হ'ব এইটো সত্য হ'ব, এইটো সত্য হ'ব আৰু এইটো কি হ'ব সত্য হ'ব। তোমালোকে নিশ্চয় অনুশীলনী থ্ৰীৰ এক নং কুৱেশ্যনটো ভালদৰে বুজি পাইছা। এতিয়া আমি দুই নং কুৱেশ্যনটো আৰম্ভ কৰিম, এতিয়া আমি দুই নং কুৱেশ্যনটো সমাধান কৰিম। চাবা দুই নং কুৱেশ্যনটোত কি আছে বৰ্গমূলবোৰ লিখা, আমাক তলত কেইটামান কুৱেশ্যন দিয়া আছে এইবিলাকৰ কি বৰ্গমূল আমাক কৈ উলিয়াবলৈ দিছে। তোমাৰ এক নং কুৱেশ্যনটো আমাক দিছে টু স্কুৱাৰ ইনটু থ্ৰী স্কুৱাৰ, এইটো আমাক কি বৰ্গমূল উলিয়াবলৈ দিছে। চোৱা এইটো হৈছে কি বৰ্গমূলৰ চিহ্ন, তেনেহ'লে বৰ্গমূলৰ চিহ্নটো দি আমি ইয়াক কি কৰিম ভিতৰত লিখিম টু স্কুৱাৰ ইনটু থ্ৰী স্কুৱাৰ। তোমালোকে নিশ্চয় জানা যে বৰ্গমূলৰ ইয়াতে ঘাত কিমান আছে দুই, তেনেহ'লে ইয়াতে যদি ঘাত দুই আছে তেনেহ'লে আমি লিখিব পাৰোঁ যে দুই পূৰণ তিনি, কাৰণ ইয়াতে দুই আছে ৰুটৰ ঘাতটোৱে এই ৰুটৰ ঘাতটোৱে কি কৰিব ভিতৰৰ এই দুইটাৰ ঘাত কি কৰিব কাটি দিব, ফলত কি আমাৰ ইয়াতে ভিতৰত ঘাত একো নাথাকে আৰু ৰুট ৰুটটো কি হ'ব উঠি যাব, ফলত আমি ইয়াতে লিখিব পাৰোঁ যে প্লাছ মাইনাছ দিব পাৰোঁ, কাৰণ ৰুটটো উঠি গ'লে আমি প্লাছ মাইনাছ দিব লাগে, প্লাছ মাইনাছ টু ইণ্টু থ্ৰী, এতিয়া আমি যদি প্লাছ মাইনাছ তেনেহ'লে কি থাকিব দুই পূৰণ তিনি কিমান হয় ছয়। ঠিক তেন্তে আমি ইয়াৰ পৰৱৰ্তী কুৱেশ্যনটো সমাধান কৰি চাবা, এইটোত আমাক কি বৰ্গমূল লৈছে তেনেহ'লে প্ৰথমতে ৰুট দিম, তাৰপিছত চাবা থ্ৰী স্কুৱেৰ লিখিলোঁ, তাৰপিছত চোৱা ফাইভ পাৱাৰ ফ'ৰ, এইটো কি আছে ফাইভ পাৱাৰ ফ'ৰ, আমি ফাইভ পাৱাৰ ফ'ৰ মানে কি ইয়াতে পাঁচ কেইটা আছে চাৰিটা আছে, আমি এইটো কেন্দ্ৰ লিখিব পাৰোঁ ইয়াতে সদায় তোমালোকে লিখি লিখোঁতে কি কৰিবা জোৰ হিচাপে লিখিবা, তেতিয়া তোমালোকৰ কাৰাকাৰি কৰোঁতে সুবিধা হ'ব, তেনেহ'লে আমি কি কেন্দ্ৰ লিখিব পাৰোঁ ফাইভ স্কুৱেৰ ইনটু ফাইভ স্কুৱেৰ, ইয়াতে পাঁচ দুটা ইয়াতে পাঁচ দুটা একে হ'ল, পাঁচ কিমানটা হ'ল টোটেল চাৰিটা হ'ল। এতিয়া চোৱা ইয়াতে ঘাত দুই আৰু প্ৰত্যেকটোৰ ঘাত কি আছে দুই, তেনেহ'লে এইবিলাক কি উঠি যাব, তেনেহ'লে আমি লিখিব পাৰোঁ যে প্লাছ মাইনাছ তিনি পূৰণ পাঁচ পূৰণ পাঁচ, এইকেইটা পূৰণ কৰিলে কিমান হ'ব চাবা প্লাছ মাইনাছ তিনি পাঁচ গুণ পোন্ধৰ, পোন্ধৰ পাঁচ গুণ কিমান হয় চাবা পোন্ধৰ পাঁচ গুণ কিমান হ'ব পাঁচ, পাঁচ গুণ পঁচিছৰ পাঁচ, হাতত থাকিল দুই পাঁচৰ গুণ পাঁচ, হাতৰ দুয়ে সাত, তেনেহ'লে পঁচত্তৰ হ'ব, কিমান হ'ব ছেভেণ্টি ফাইভ। তোমালোকে নিশ্চয় বুজি পাইছা, যদি তুমি দুয়োৰ এক আৰু দুই নং কুৱেশ্যনটো ভালদৰে বুজি পাইছা তেনেহ'লে নিশ্চয় এই ভিডিঅ'টো তাত লাইক কৰিবা, কমেণ্ট কৰিবা আৰু তোমালোকৰ লগৰে বন্ধু বান্ধৱীসকলৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰিবা, আৰু যদি তুমি এই চেনেলটো যদি প্ৰথম আহিছে তেনেহ'লে নিশ্চয় এই চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু কাষত থকা বেল আইকনটো দবাই দিবা যাতে পৰৱৰ্তী ভিডিঅ' তোমালোকে অতি সোনকালে পাব পাৰা। এতিয়া আমি দুয়ৰ তিনি নং কুৱেশ্যনটো সমাধান কৰোঁ, চাবা দুয়ৰ তিনি নং কুৱেশ্যনটো আমাক কিছে টুৱেল্ভ পাৱাৰ ফ'ৰ ইনটু নাইন স্কুৱেৰ, চাবা বৰ্গমূল উলিয়াব আছে তেনেহ'লে প্ৰথমতে বৰ্গমূলৰ চিহ্ন আমি বহালোঁ, তাৰপিছত চাবা ইয়াতে টুৱেল্ভ পাৱাৰ ফ'ৰ মানে বাৰ আছে চাৰিটা, তেনেহ'লে আমি আগৰ দৰে মিটো লিখিম টুৱেল্ভ স্কুৱেৰ ইনটু টুৱেল্ভ স্কুৱেৰ, ইয়াতে বাৰ দুটা ইয়াতে বাৰ দুটা ৰুল কেইটা হ'ল চাৰিটা হ'ল। ঠিক তেনেদৰে আমি ইয়াতে লিখিব পাৰোঁ নাইন স্কুৱেৰ, ইয়াতে ঘাত দুই প্ৰত্যেকটোৰে ঘাত কি দুই, তেনেহ'লে এইবিলাক কি উঠি যাব, তেনেহ'লে আমি ইয়াতে লিখিব পাৰোঁ প্লাছ মাইনাছ বাৰ পূৰণ, বাৰ পূৰণ কিমান ন, ইয়াতে পূৰণ কৰোঁ চাবা প্লাছ মাইনাছ বাৰ বাৰ গুণ এশ চৌৱাল্লিছ, এশ চৌৱাল্লিছৰ লগত যদি আমি ন পূৰণ কৰোঁ চাবা কিমান হয় চাৰি ন গুণ ছত্ৰিছৰ ছয়, হাতত থাকিল তিনি, চাৰি ন গুণ ছত্ৰিছ আৰু তিনি কিমান হ'ব ঊনচল্লিছ, হাতত থাকিল তিনি, নৰ এক গুণ ন, হাতৰ তিনি কিমান বাৰ, তেনেহ'লে বাৰশ ছিয়ানব্বৈ, ইয়াতে আমাৰ এনচাৰ কি হৈছে বাৰশ ছিয়ানব্বৈ। তোমালোকে নিশ্চয় এইটো বুজি পাইছে, তুমি আমি এতিয়া আমি দুয়াৰ চাৰি নং সমাধান কৰিম, চাবা ইয়াতে কিছু বৰ্গমূল উলিয়াব আছে কিমানৰ পইণ্ট ফাইভ স্কুৱেৰ ইনটু ফাইভ স্কুৱেৰ, তেনেহ'লে আমি প্ৰথমতে এইটো কি লিখিম পইণ্ট ফাইভ স্কুৱেৰ, পইণ্ট ফাইভ স্কুৱেৰ চাবা জিৰ' পইণ্ট ফাইভ স্কুৱেৰ বা পইণ্ট ফাইভ স্কুৱেৰ লিখিলে হ'ল পইণ্ট ফাইভ স্কুৱেৰ ইনটু কি ফাইভ স্কুৱেৰ, চাবা ইয়াতে দুই আৰু ভিতৰত কি দুই দুই আছে, তেনেহ'লে এইবিলাক কি কেঞ্চেল হ'ব, তেনেহ'লে লিখোঁ প্লাছ মাইনাছ জিৰ' পইণ্ট ফাইভ বা ফাইভ একে কথা জিৰ' পইণ্ট ফাইভ ইনটু কি ফাইভ চাবা, প্লাছ মাইনাছ চোৱা পাঁচ পাঁচ গুণ তোমালোকে কি জানা পঁচিছ, চাবা দশমিক কেইঘৰত আছে একঘৰ, তেনেহ'লে আমি এতিয়া লিখিব পাৰোঁ একঘৰত দিলে কিমান হয় টু পইণ্ট ফাইভ, তেনেহ'লে উত্তৰটো আমাৰ কি হৈছে টু পইণ্ট ফাইভ, তেনেহ'লে আমি দুয়োৰ পাঁচ নং কুৱেশ্যনটো সমাধান কৰি ইয়াতে আমাক কি চোৱা থ্ৰী স্কুৱেৰ ইনটু ফাইভ স্কুৱেৰ ইনটু ছেভেন স্কুৱেৰ ইনটু ফিফটিন স্কুৱেৰ, এইকেইটাৰ কি বৰ্গমূল উলিয়াব লাগে, তেনেহ'লে বৰ্গমূলৰ চিহ্নটো দিলা তাৰপিছত এইকেইটা কি ভিতৰত চিম্পলি লিখি দিয়া, ভিতৰত চিম্পলি লিখি দিয়াৰ পিছত চাবা ইয়াতে দুই আৰু প্ৰত্যেকৰ ঘাত কি আছে দুই, তেনেহ'লে এইবিলাক কি আমি ৰুটটো আমি এতিয়া কি উঠাই দিব পাৰোঁ, তেনেহ'লে আমি লিখিব পাৰোঁ প্লাছ মাইনাছ
3 into 5 into 7 into 15 এইখিনি আমি পূরণ কৰি সাবা কিমান হয় 3 5 গুণ 15 আৰু 15 15 15 গুণ কিমান হয় সাবা 15 15 গুণ হ'ব 5 5 গুণ 5 5 7 থাকিল 2 5 গুণ 5 দে 7 5 গুণ 5 1 1 গুণ 1 নহল এ সাবা কিমান হ'ব 5 7 5 12 2 7 থাকিল 1 1 11 1 কিমান হয় 2 তেনহলে 225 তার কি হাত পূরণ করেন 225 এর লগত হাত পূরণ করলে কিমান হবো সাবা 7 5 গুণ 35 আর 5 7 থাকিল 3 7 2 গুণ 14 3 17 7 7 থাকিল 1 7 2 গুণ 14 আর 17 কে 15 তাহলে 1575 আমার উত্তরটো কি হল 1575 তোমালোকে নিশ্চয় এটো বুঝি বেছে আমি দুই আর একবার হেকর কোশ্চনটা সমাধান করি সাবা এটো আমাক কিছে 13 কিউব সাবা এটা আমি 13 কি আছে 13 কিউব লিখা আছে সাবা এটো কি হয় কিউব অখমেত কোয়া হয় এটো ঘন 13 কিউব ইনটু 4 ইনটু 52 এটা আমার কি বর্গমূল লিলে বলাই যেটা নাম লিখিম 13 কিউব আমি বর্গমূলের ভিতর কি সদায় সংখ্যাটো কি জোর হিসাবে লিখি তাহলে আমি এটুক লিখিম 13 স্কয়ার ইনটু 13 সবাই এতে 13 দুটা এটা এটা আছে এটা আর তো হলে আমার কি 4 4 কে আমি এন্ড লিখি বড় 2 স্কয়ার 4 কে আমি কি লিখি 2 স্কয়ার ইনটু 52 52 কে আমি ভাঙি সাম সবাই এটা আমি ভাঙি যদি কি হয় 52 এটুক আমি যদি 2 এর হরণ করি সবাই 2 এর হরণ করলে 26 বার আকো 26 ক 2 এর হরণ করলে কি 13 এটা আমি লিখি বড় যে ইয়াতে দুই কেটা আছে দুটা আছে আমি লিখিব 2 স্কয়ার ইনটু 13 2 স্কয়ার ইনটু কি লিখিব 13 এতে সোয়াত ইয়াতে এটা 13 আছে ইয়াতে এটা কি 13 আছে আমি এটা কেন্দ্র আকো লিখি লিখি লও সবা 13 স্কয়ার ইনটু লিখিলু আর এই দুটা মিলে আমি কি লিখিব 13 স্কয়ার আকো কি 2 স্কয়ার ইনটু 2 স্কয়ার ইয়াতে ঘাত 2 আর প্রত্যেকটোৰ ঘাত কি 2 তাহলে আমি এটো কি বর্গমূলৰ চিহ্নটো উঠাই দিব আৰু আর এটা লিখিব 13 পূৰণ 2 পূৰণ 2 সবা প্লাস মাইনাস 13 13 গুণ হৈছে 169 169 লগত আমি 2 পূৰণ 2 কিমান হয় 4 169 লগত আমি 4 পূৰণ কৰিছাম সবা 169 ৰ লগত আমি 4 পূৰণ কৰিলে কিমান হ'ব সবা 4 9 গুণ 36 আৰু 6 থাকিল 3 4 6 গুণ 24 3 27 আৰু 27 থাকিল 2 4 1 গুণ 4 7 2 কিমান 6 676 আমাৰ উত্তৰটো কি হ'ব 676 তোমালোকে নিশ্চয় 2 নং কোৱেশ্চনটো বহুত ভালদৰে বুজি পাইছা যদি বুজি পাইছা তেনেহলে নিশ্চয় এই ভিডিওটো এটা লাইক কৰিবা কমেন্ট কৰিবা আৰু তোমালোকৰ লগৰে বন্ধু-বান্ধৱীসকলৰ লগত এই ভিডিওটো শ্বেয়াৰ কৰিবা যাতে তোমালোকৰ লগৰে বন্ধু-বান্ধৱীসকলে এই ভিডিওৰ হয় লাভৱান হ'ব পাৰে আৰু যদি তুমি চেনেলটো যে প্ৰথম আহিছ তেনেহলে নিশ্চয় এই চেনেলটো সাবস্ক্রাইব কৰিবা আৰু কাষত থকা বেল আইকনটো দবাই দিবা যাতে পৰৱৰ্তী ভিডিওসমূহ তোমালোকে নোটিফিকেশ্যন পোৱা ধন্যবাদ